বন্ধুসকল আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ লগত শেয়াৰ মাৰ্কেটৰ এটা ভেৰি বেসিক বস্তু শেয়াৰ কৰিবলৈ গৈ আছো বস্তুটো যদিও বেসিক কিন্তু এই বস্তুটোৱে আপোনাক বুজাত সহায় কৰিব মাৰ্কেটৰ ট্ৰেন্ড কি হ'ব মাৰ্কেট ওপৰলৈ যাব নে তললৈ যাব আৰু সেই বস্তুটো কি হয় সেইটো বস্তু হ'ল মাৰ্কেট ডেপ্থ কি হয় মাৰ্কেট ডেপ্থৰ ডেফিনেশন বহুত কমপ্লিকেটেড কিন্তু মই আপোনাক সিম্পল ভাষাত বুজাই দিম আৰু ভিডিওটো আপোনালোকে নিশ্চয় শেষলৈকে চাব এই ভিডিওটোৰ শেষত মই আপোনালোকৰ লগত এটা ট্ৰিক শেয়াৰ কৰিবলৈ গৈ আছো যোনটো ট্ৰিকৰ যোগেদি আপুনি গম পাব কোনবা এটা পাৰ্টিকুলাৰ ষ্টক ওপৰলৈ যাব নে তললৈ যাব সো গতিকে শেষলৈকে নিশ্চয় চাব এতিয়া সবতছে প্ৰথমতে আমি জানি লওঁ হোৱাট ইজ মাৰ্কেট ডেপ্থ সিম্পল ভাষাত ক'বলৈ গ'লে মাৰ্কেটত বা কোনবা এটা পাৰ্টিকুলাৰ এক্সচেঞ্জত কিমানখিনি অৰ্ডাৰ এতিয়া ওপেন হৈ আছে ইয়াত যে আপুনি উইন্ডোটো দেখা পাইছে বেস্ট 5 এনএসই মানে এনএসইত মই ৰিলায়েন্সৰ এক্সাম্পল লৈছো ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ এতিয়া ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ কাৰেন্ট প্ৰাইস হ'ল 2368 ইয়াতে সব বিট কোয়ান্টিটি আছে বিট প্ৰাইস আস্ক প্ৰাইস এন্ড আস্ক কোয়ান্টিটি সো মাৰ্কেট ডেপ্থত জেনাৰেলি টপ 5 ওপেন অৰ্ডাৰছ বিলাক থাকে মানে লিষ্ট অফ ওপেন অৰ্ডাৰছ ইয়াতে যেনেকে এইটো প্ৰাইজত ইমানখিনি বিড হৈ আছে আৰু এইটো প্ৰাইজত ইমানখিনি আস্ক হৈ আছে ঠিক আছে এতিয়া বিড প্ৰাইস আৰু আস্ক প্ৰাইস কি হয় বিড প্ৰাইস হ'ল বায়াৰে যোনটো অৰ্ডাৰ প্লেস কৰে হেতু কয় বিড প্ৰাইস মানে বায়াৰ এজনে যোনটো প্ৰাইস দিব বিচাৰে দ্যাট ইজ বিড প্ৰাইস আৰু কোয়ান্টিটি কি কোয়ান্টিটি মানে কিমানটা কোয়ান্টিটি কিনিব বিচাৰে আৰু আস্ক প্ৰাইস কি হয় সেলাৰে কিমান প্ৰাইজত বেচিব বিচাৰে সো হেতুক কয় আস্ক প্ৰাইস মানে কিমানখিনি বিচাৰিছে ঠিক আছে আৰু কোয়ান্টিটি মানে কিমানটো কোয়ান্টিটি বেচিব বিচাৰিছে সো গতিকে যোনটো মাৰ্কেট ডেপ্থ আছে ইয়াত এটা বস্তু আপুনি গম পায় যাব বিট প্ৰাইসটো সদায় কম হয় আৰু আস্ক প্ৰাইসটো সদায় বেছি হয় ইয়াৰ কাৰণ কি কাৰণ হ'ল বায়াৰে সদায় সস্তা দামত কিনিব বিচাৰে চিপ প্ৰাইজত কিনিব বিচাৰে এন্ড সেলাৰে সদায় হাই প্ৰাইজত বেচিব বিচাৰে হয় নে নাই তো সেই কাৰণে আস্ক প্ৰাইসটো সদায় বেছি হয় এন্ড বিট প্ৰাইসটো সদায় কম হয় আৰু আপুনি যদি এইবিলাক বস্তু ভালকে গম পাইছে বিট আৰু আস্ক প্ৰাইসটো কেনেকে এক্সিকিউট হৈ আছে তেতিয়া হলে আপুনি মাৰ্কেটৰ ট্ৰেন্ডটো গম পাব ওপৰলৈ যাব নে তললৈ যাব ঠিক আছে আৰু এই বিট আৰু আস্ক প্ৰাইসৰ ওপৰতে শেয়াৰ প্ৰাইস এটা প্ৰাইস মুভমেন্ট ডিসাইড হয় আৰু ইয়াৰ ওপৰত মই এটা শৰ্ট ভিডিও বনাইছো হাউ ষ্টক প্ৰাইস মুভস সো যদি ভিডিওটো নাই চোৱা চাব পাৰে 1 মিনিটৰ ভিডিও হয় মই লিংকটো ওপৰত দি দিম ঠিক আছে সো এইটোৱে হল মাৰ্কেট ডেপ্থ তো গতিকে ইয়াতে চাওক মই লাইভ মাৰ্কেটত দেখাই আছো কারেন্ট প্ৰাইস হৈ আছে 2367.3 বিট প্ৰাইস কিমান হৈ আছে 2367.3 এন্ড আস্ক প্ৰাইস হৈ আছে 2367.9 আৰু এইবিলাক হল কোয়ান্টিটি ইয়াতে চাওক 17 কোয়ান্টিটি আছিল এতিয়া 26 হল লাহে লাহে কমিব যেতিয়ালৈকে এই অৰ্ডাৰটো কমপ্লিট হৈ না যায় তেতিয়ালৈকে প্ৰাইসটো চেঞ্জ নহব যেনেকে এতিয়া 135 আছে লাহে লাহে কমিছে ইয়া চাওক এনেকে এইটো প্ৰাইজত ইমানখিনি অৰ্ডাৰ প্লেসড হৈ আছে এতিয়া মই আপোনালোকক এটা বহুত সিম্পল কোৱেশ্চন এটা কৰিম বিট প্ৰাইস যেতিয়া এক্সিকিউট হ'ব তেতিয়া শেয়াৰ প্ৰাইসটো ওপৰলৈ যাব নে তললৈ আহিব বিট প্ৰাইস যেতিয়া এক্সিকিউট হ'ব তেতিয়া প্ৰাইসটো সদায় তললৈ যাব কাৰণ বিট প্ৰাইসটো মানে বায়াৰে প্লেস কৰা অৰ্ডাৰ হয় আৰু বায়াৰে সদায় সস্তা দামত অৰ্ডাৰটো প্লেস কৰে সস্তাত কিনিব বিচাৰে ঠিক আছে তো সস্তা দামত কিনিলে মানে অৰ্ডাৰটো যেতিয়া এক্সিকিউট হ'ব যদি আগতে প্ৰাইসটো 100 হৈ আছিল সো যেতিয়া বায়াৰৰ অৰ্ডাৰটো প্লেস হ'ব ধৰি লওক বায়াৰে 99 ত প্লেস কৰিলে এইটো যেতিয়া এক্সিকিউট হ'ব তেতিয়া প্ৰাইসটো কমি পেলাই 99 হ'ব and similarly যেতিয়া ask price to execute হ'ব তেতিয়া price to ওপৰলৈ যাব ঠিক আছে সো গতিকে বস্তুটো কনফিউজ নহব যেতিয়া বায়াৰৰ অৰ্ডাৰ এক্সিকিউট হ'ব তেতিয়া মাৰ্কেটটো তললৈ আহিব যেতিয়া সেলাৰৰ অৰ্ডাৰ এক্সিকিউট হ'ব তেতিয়া মাৰ্কেটটো ওপৰলৈ যাব as simple as that ঠিক আছে তো এতিয়া গম পাইছে বিট প্ৰাইস আস্ক প্ৰাইস কি হয় এন্ড কোয়ান্টিটি কি হয় বিট এন্ড আস্ক কোয়ান্টিটি তো গতিকে আপনি যদি এইটো ভালকে এনালাইজ কৰিব জানে
যদি বায়াৰৰ প্ৰাইচ বেছিকে এক্সিকিউট হৈ আছে তাৰ মানে মাৰ্কেটটো তললে যাব আৰু যদি সেলাৰৰ প্ৰাইচ বিলাক কোড বিলাক যদি এক্সিকিউট হৈ আছে বেছিকে তেতিয়াহলে মাৰ্কেটটো ওপৰলে যাব ঠিক আছে সো গতিকে লাইভ মাৰ্কেটত আপুনি সদায় এইটো চাবলে নেপাহৰিব অৰ্ডাৰটো কোনপিনে বেছিকে প্লেস হৈ আছে বা বেছিকে কোনপিনে এক্সিকিউট হৈ আছে ঠিক আছে এতিয়া মই আপোনালোকৰ লগত এটা ট্ৰিক শেয়াৰ কৰিম যোনটো মই কৈছিলো যে লাষ্টত এটা ট্ৰিক শেয়াৰ কৰিম যাৰ জৰিয়তে আপুনি গম পাব ষ্টক প্ৰাইচটো ওপৰলে যাব নে তললে আহিব আৰু হেতু ট্ৰিক হ'ল ইয়াতে চাব টোটাল কিমান কোৱান্টিটি আছে বিট কোৱান্টিটি এন্ড আস্ক কোৱান্টিটি আৰু এইবিলাক কোৱান্টিটি মানে কি এইবিলাক কোৱান্টিটি অলৰেডি এক্সিকিউট হৈ গৈছে ঠিক আছে যদি বিট কোৱান্টিটি বেছি হয় আস্ক কোৱান্টিটিতকে bid quantity is more than ask quantity তেতিয়া হলে মার্কেটটো তললে যাব ইয়াৰ লজিক কি bid price বেছিকে এক্সিকিউট হৈছে মানে কি ইয়াতে বায়াৰে বেছিকে কিনিছে আৰু বায়াৰ সদায় চিপ ৰেটত কিনে সেই কাৰণে ইয়াৰ বেছিকে অৰ্ডাৰ বিলা এক্সিকিউট হৈছে গতিকে মার্কেট তললে যাব ঠিক আছে and on the other hand যদি সেলার্সৰ প্ৰাইচটো এক্সিকিউট হয় সেলাৰে সদায় হাই প্ৰাইচ কোট কৰে সেলাৰৰ প্ৰাইচ এক্সিকিউট হয় মানে মার্কেটটো ওপৰলে যাব গতিকে যদি আপুনি কোৱান্টিটি বেছি দেখিছে বিট কোৱান্টিটি বেছি দেখিছে আস্ক কোৱান্টিটিতকে তেতিয়া হলে চান্সেস আৰ देयर মার্কেটটো তললে আহিব আৰু যদি উল্টা হয় আস্ক কোৱান্টিটি বেছি হয় তেতিয়া হলে মার্কেটটো ওপৰলে যাব কিন্তু ইয়াতে মই আপোনালোকক ডিসক্লেমাৰ দিব বিচাৰো এটো চান্সেস হয় ঠিক আছে একদম শিওর শট নহয় মার্কেটৰ কোনো বস্তুৱে শিওর শট নহয় সো চান্স টু আপনি চাব লাগিব কোনপিনে বেছি চান্স থাকে ঠিক আছে তো এনেকে আপোনালোকে গম পাব মার্কেটৰ ট্ৰেন্ডটো কি হয় সো গতিকে আপোনালোকে এনেকে শেয়াৰ মার্কেটৰ ট্ৰেন্ডটো গম পাব বিড এন্ড আস্ক কোয়ান্টিটি চাই পেলাই এই কোয়ান্টিটিতকে আপোনালোকে বেছি গুৰুত্ব দিব বিড এন্ড আস্ক প্ৰাইচত যোনপিনে বেছি অৰ্ডাৰ বিলা এক্সিকিউট হ'ব সেইফালে মার্কেটটো যোৱাৰ চান্স থাকে ঠিক আছে সো আজিৰ ভিডিওটো ইমানে আশা কৰো ইয়াতে আপোনালোকে এটা ধুনিয়া মিনিংফুল ইনফৰমেশন পাইছে যদি ভিডিওটো ভাল পাইছে ইয়াক শেয়াৰ কৰিব আৰু আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব ধন্যবাদ